Hello students, welcome to our channel Study Assamese. যদি চেনেলটো থকা ভিডিঅ'বোৰ চাই ভাল পাইছা তেনেহ'লে সাবস্ক্ৰাইব কৰিবা, লাইক কৰিবা, শ্বেয়াৰ কৰিব নাপাহৰিবা। এতিয়া বলা যাওঁ আজিৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ। নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই আৰম্ভ কৰিবলৈ লৈছোঁ সপ্তম মানৰ অংকুৰণৰ পাঠ নং 10। পাঠটি হৈছে প্ৰত্যাহ্বান। আজি কেৱল এই ভিডিঅ'টোত পাঠটি আমি অধ্যয়ন কৰিম আৰু বুজিম পাঠটিতনো কি আছে, কিহৰ বিষয়ে কোৱা হৈছে। ইয়াৰ প্ৰশ্নোত্তৰসমূহ আগৰ ভিডিঅ'ত দিয়া আছে আৰু তাৰ লিংক ডেছক্ৰিপশ্যন বক্সত দিয়া আছে। তোমালোকে তাত গৈ পেলাই ভিডিঅ'সমূহ চাব পাৰিবা। এতিয়া আমি চাওঁ আহা পাঠটিৰ বিষয়ে। আমাৰ সমাজ জীৱনত বিশেষভাৱে সক্ষম বা দিব্যাংগসকলে এক বিশেষ স্থান অধিকাৰ কৰি আছে। এই পাঠটিত তিনিগৰাকী দিব্যাংগৰ চমু জীৱনগাথা আলোচনা কৰা হৈছে। তাৰ দুগৰাকী নাৰী আৰু এজন পুৰুষ। নাৰী দুগৰাকীৰ এগৰাকীয়ে হাত দুখন নোহোৱাকৈয়ে পৃথিৱীৰ পোহৰ দেখিছে আৰু আন গৰাকীয়ে দুৰ্ঘটনাত পতিত হৈ দুয়োখন হাত হেৰুৱাবলগীয়া হৈছে। দিব্যাংগ মানে হৈছে আমাৰ সকলোৰে নিচিনা মানে হাত দুখন, ভৰি দুখন বা সকলো আমাৰ শৰীৰৰ অংগ প্ৰত্যংগ যেনেদৰে সুস্থ সবল ব্যক্তি হিচাপে আমি জন্ম লৈছোঁ, সেই দিব্যাংগসকল কিন্তু তেনেকুৱা নহয়। কিছুমান হয়তো জন্মৰ পৰাই তেওঁলোকৰ হাত এখন নাই বা ভৰি এখন নাই, আৰু কিছুমান দুৰ্ঘটনাত পতিত হৈও কিছুমানৰ শৰীৰৰ কিছুমান অংগ প্ৰত্যংগ হেৰুৱাইছে। তাৰে ভিতৰত এগৰাকীয়ে জন্মৰ পৰাই তেওঁৰ হাত দুখন নোহোৱাকৈয়ে জন্ম লৈছে, আৰু এগৰাকীৰ কথা কি কৈছে, দুৰ্ঘটনাত পতিত হৈ দুয়োখন হাত তেওঁ হেৰুৱাইছে। আনহাতে পুৰুষজন জন্মৰে পৰা মূকবধিৰ, মানে মুখেৰে মাতিব নোৱাৰে আৰু কাণেৰেও নুশুনে। মূকবধিৰ মানে অৰ্থাৎ দিয়া আছে ইয়াত চোৱা, তেওঁ কাণেৰেও নুশুনে, ক'বও নোৱাৰে। দুইটাকে কি, কাণেৰে নুশুনা আৰু মুখেৰে ক'ব নোৱাৰা মানুহক কি বুলি কয়, মূকবধিৰ। কিন্তু সকলো প্ৰতিকূল অৱস্থাক নেওচি বাস্তৱ পৰিস্থিতিৰ মুখামুখি হৈ তেওঁলোক জীৱন যাত্ৰাত আগবাঢ়ি গৈছে। এই তিনিগৰাকী ব্যক্তিৰ সাক্ষাৎকাৰৰ জৰিয়তে তেওঁলোকৰ মানসিক দৃঢ়তাৰ কথা পাঠটিত প্ৰতিপন্ন কৰা হৈছে। যিহেতু তেওঁলোক আমাৰ নিচিনা সুস্থ সবল এগৰাকী ব্যক্তি নহয়, কিন্তু তেওঁলোক কি হৈছে, যি সমাজৰ বহুতো বাধা বিঘিনি অতিক্ৰম কৰি হ'লেও তেওঁলোকে বাস্তৱ জীৱনৰ লগত জীৱনটো চলাই নিবলৈ তেওঁলোকে আগবাঢ়ি গৈছে। আৰু সেই তেওঁলোকে জীৱনটো চলাই নিবলৈ আমাক কি লাগিব, মানসিক কিছুমান দৃঢ়তা লাগিব। সেই মানসিক দৃঢ়তাৰ বিষয়ে পাঠটিত দিয়া হৈছে। ইয়াতে চোৱা কি কৈছে, প্ৰথমগৰাকী প্ৰিন্সি গগৈ, তেওঁৰ বিষয়ে কৈছে। তেওঁক সোধা হৈছে সাক্ষাৎকাৰ হিচাপে, সুধিছে প্ৰশ্নকৰ্তা, নমস্কাৰ, আজি আপোনাৰ লগত চিনাকি হ'বলৈ আহিছোঁ। প্ৰিন্সি গগৈ কৈছে তেওঁ, নমস্কাৰ। প্ৰশ্নকৰ্তা, আপুনি এই জীৱন সংগ্ৰামত শাৰীৰিক প্ৰতিকূলতাকো নেওচি আজি নিজকে প্ৰতিষ্ঠিত কৰিছে। জন্মৰ পৰাই আপুনি কেনেদৰে এই সংগ্ৰামৰ মুখামুখি হৈছিল? তেতিয়া প্ৰিন্সি গগৈ কিদৰে ইয়াৰ উত্তৰ দিলে, জন্মৰে পৰাই মোৰ দুয়োখন হাত নাছিল। কিছুমান লোকে মোক সমমৰ্মিতাৰে আঁকোৱালি লৈছিল, আন কিছুমানে আকৌ মোক অমংগলীয়া বুলি গণ্য কৰিছিল। কিছুমানে সমমৰ্মিতাৰে মানে হৈছে সকলো মানে সমান চকুৰে চাইছিল, আন মানুহক যেনেদৰে চাইছিলে তেওঁকো মানে বেলেগ বুলি ভাবা নাছিলে, তেওঁৰ হাতখন নাই বুলি তেওঁক ঘৃণা কৰা নাছিলে। আন কিছুমানে আকৌ তেওঁক কি কৰিছিলে, অমংগলীয়া বুলি গণ্য কৰিছিলে। প্ৰশ্নকৰ্তা, তেওঁ সুধিলে, বিদ্যালয়ত নামভৰ্তি কৰোঁতে কিবা বাধা বিবাদৰ সন্মুখীন হৈছিল নেকি? প্ৰিন্সি গগৈ, হৈছিল। এখন বিদ্যালয়ে মোক নামভৰ্তি কৰিবলৈ দিয়া নাছিল। কেৱল সোণাৰীৰ ৰজাধাপ প্ৰাথমিক বিদ্যালয় কৰ্তৃপক্ষই মোক আঁকোৱালি লৈছিল। প্ৰশ্নকৰ্তা, বিদ্যালয়ত আপুনি কেনেকৈ লিখিছিল? প্ৰিন্সি গগৈ, ভৰিৰেই লিখি মই মোৰ শিক্ষা জীৱন আৰম্ভ কৰি সোণাৰী জাতীয় বিদ্যালয়ৰ পৰা প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হওঁ। তেওঁৰ হাত নাই যিহেতু তেওঁ কি কৰিছিল, ভৰিৰে লিখিছিল। ভৰিৰে লিখাতেও কিন্তু কম এটা সৰু কথা নহয়। পাছত উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ দেওনাও পাৰ হৈ বৰ্তমান কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ত স্নাতক পৰ্যায়ত অধ্যয়ন কৰি আছোঁ। তেওঁ কি কৰিছে, মেট্ৰিক পাছ কৰি, হায়াৰ ছেকেণ্ডেৰী পাছ কৰি তেওঁ মানে ডিষ্টেঞ্চত, তোমালোকে সকলোৱে জানাই, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ত তেওঁ কি কৰিছে, স্নাতক পৰ্যায়ত অধ্যয়ন কৰি আছে, মানে BA পঢ়ি আছে। প্ৰশ্নকৰ্তা, আজৰি সময়ত আপুনি কি কৰি ভাল পায়?
প্ৰিন্সি গগৈ ক'লে মই ভৰিৰ আঙুলিৰ জৰিয়তে ছবিও অংকন কৰোঁ আৰু ছবি অঁকাৰ এটা প্ৰশিক্ষণ কেন্দ্ৰও খুলিছোঁ। তাৰমানে তেওঁ নিজেও ছবি আঁকে আৰু লগতে কি কৰে তেওঁ ছবি অঁকা প্ৰশিক্ষণো দিয়ে। তদুপৰি মই গান গাই মনৰ দুখ কিছু পাতলাওঁ। প্ৰশ্নকৰ্তা বাৰু এতিয়া আপোনালোকৰ অৰ্থনৈতিক দিশটোৰ বিষয়ে অলপ ক'বনে? প্ৰিন্সি গগৈ ক'লে আগতে অৰ্থনৈতিক অৱস্থা বৰ সচ্ছল নাছিল, অতিশয় কষ্ট মানে সচ্ছল নাছিল মানে তেওঁলোকৰ আৰ্থিক অৱস্থা ইমান সবল নাছিলে, টকা পইচাৰ কিছু অভাৱ আছিলে। অতিশয় কষ্টৰ মাজেৰে জীৱন অতিবাহিত কৰি মই এতিয়া গুৱাহাটীৰ নেমকেয়াৰ হাস্পতালৰ অভ্যৰ্থনা কক্ষত কৰ্মৰত। অভ্যৰ্থনা কক্ষ মানে হৈছে ৰিচিপশ্যনত। প্ৰশ্নকৰ্তাই সুধিলে সংগ্ৰামেই আপোনাৰ জীৱন লগৰী, বাৰু দিব্যাংগসকলক আপুনি কিবা ক'ব নেকি? তেওঁক সুধিলে যে আপুনি দিব্যাংগসকলৰ বিষয়ে কিবা উপদেশ দিব নেকি বা কিবা ক'ব নেকি? প্ৰিন্সি গগৈ ক'লে জীৱনৰ গতিপথত নানা বাধা বিঘিনি থাকিবই, সেইবোৰ নেওচি আগবাঢ়ি যোৱাটোৱেই হ'ল মূল কথা। মই তেনে চিন্তাৰে আগবাঢ়িবলৈ চেষ্টা কৰিছোঁ আৰু আনকো আগবাঢ়িবলৈ অনুৰোধ জনাইছোঁ। এইবুলি তেওঁ দিব্যাংগসকললৈ এটা উপদেশ দিলে। প্ৰশ্নকৰ্তা আপোনাৰ দৃঢ় মনোবলৰ শলাগ লৈছোঁ। আপোনালৈ শুভ কামনা জনাই আজিলৈ বিদায় লৈছোঁ। এইখিনিতে তেওঁ কি কৰিলে প্ৰিন্সি গগৈক প্ৰশ্নকৰ্তাই প্ৰিন্সি গগৈক শুভকামনা জনালে আৰু তেওঁৰ মনৰ যিটো দৃঢ় বিশ্বাস মনোবল তাৰ হৈ তেওঁ শলাগ লৈছে আৰু তাকেই কৈ তেওঁলোকৰ সাক্ষাৎকাৰ অন্ত পেলালে। প্ৰিন্সি গগৈ কি ক'লে ধন্যবাদ। এতিয়া আমি চাওঁ আন এগৰাকী দিব্যাংগ হৈছে জুলি বৰুৱা। প্ৰশ্নকৰ্তা সুধিলে ক'লে চিনাকি হ'বলৈ নমস্কাৰ, এটা অনাকাংক্ষিত বাছ দুৰ্ঘটনাত আপুনি পতিত হৈছিল, যাৰ বাবে আপুনি চিৰদিনলৈ এক শাৰীৰিক প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লগা হ'ল। সেই দুৰ্ঘটনাটোৰ বিষয়ে অলপ ক'বনে? জুলি বৰুৱা ক'লে হয়, গুৱাহাটীৰ পৰা লখিমপুৰৰ ঘৰলৈ গৈ থকা অৱস্থাত বাছ দুৰ্ঘটনাত পতিত হৈ মই মোৰ দুয়োখন হাত হেৰুৱাইছিলোঁ। হাত দুখন হেৰুৱাই প্ৰথমে মই বৰ অসহায় অনুভৱ কৰিছিলোঁ। যিহেতু আমাৰ মানুহৰ বাবে হাত দুখনেই আমি সকলোবিলাক কাম কৰোঁ। ৰাতিপুৱা শুই উঠাৰ পৰা ৰাতি শোৱাৰ পৰলৈকে আমি হাত দুখনেই চলাই থাকোঁ। গতিকে হাত দুখন নহ'লে যেন আমি একোৱেই কৰিব নোৱাৰোঁ। সেয়ে তেওঁ কি কৰিছিলে বৰ অসহায় অনুভৱ কৰিছিলে যে হাত নোহোৱাকৈ তেওঁ কি কৰিব, কেনেকৈ চলিব। এক সীমাহীন বিষাদ বেদনাই মোক আৱৰি ধৰিছিল। মই চকুৰে ধোঁৱা কোৱা দেখিছিলোঁ, নানা চিন্তাই মোক জুমুৰি দি ধৰিছিল। ছাত্ৰ ছাত্ৰীসকল মই এইখিনিতে এটা কথা কৈ দিওঁ তোমালোকক, এই পাঠটিৰ প্ৰশ্নোত্তৰসমূহ মোৰ আগৰ ভিডিঅ'ত দিয়া আছে আৰু ইয়াৰ লিংকটো ডেছক্ৰিপশ্যন বক্সত দিয়া আছে। নহ'লে তোমালোকে আই বটনটোত ক্লিক কৰিলেও ওপৰত থকা আই বটনটোত যদি ক্লিক কৰা তেতিয়াহ'লে তাতো প্ৰশ্নোত্তৰসমূহ উপলব্ধ হৈ আছে, ভিডিঅ'টো তাতো পাবা। এতিয়া আহিছোঁ আকৌ আমি পাঠটিলৈ। প্ৰশ্নকৰ্তা এনে দুখৰ মাজতো হেনো আপুনি কবিতা লিখিছিল। জুলি বৰুৱা হয়, মই লিখা কবিতা এটাৰ শিৰোনামা আছিল আপোনাৰ দৰে মোৰো হাত দুখন আছিল। এই কবিতাটো তেওঁ নিজৰ লগত মিলায়েই কবিতাটো লিখিছিলে, আপোনাৰ দৰে মোৰো দুখন হাত আছিল। প্ৰশ্নকৰ্তা কবিতাটোৰ এফাকি গাই শুনাব নেকি? জুলি বৰুৱা আপোনাৰ দৰে কবিতাটি গাই শুনালে আপোনাৰ দৰে মোৰো দুখন হাত আছিল, যি দুহাতেৰে সাজিছিলোঁ বালিঘৰ, মাৰ চাদৰৰ আঁচল ফালি খেলিছিলোঁ দৰা কইনা আৰু আলফুলে ধৰিছিলোঁ নানাৰঙী পখিলা। প্ৰশ্নকৰ্তাই ক'লে শুনি ভাল লাগিল, আপোনাৰ এনে দৃঢ় মনোবলৰ উৎস কি? জুলি বৰুৱাই ক'লে তেতিয়া মানুহৰ অকুণ্ঠ মৰম আৰু অনুপ্ৰেৰণাৰ উৎস। মানুহে মানে তেওঁক ইমান মৰম দিলে আৰু ইমানেই অনুপ্ৰেৰণা যোগালে, সেয়াই তেওঁৰ মানে মনোবলৰ এক উৎস হৈ পৰিলে। দুৰ্ঘটনাৰ পূৰ্বে আন 100গৰাকী ছোৱালীৰ দৰে ময়ো নিজৰ সপোনৰ মাজত মগ্ন আছিলোঁ। দুৰ্ঘটনাৰ পাছত মোৰ জীৱনৰ লক্ষ্য সলনি হৈ গ'ল আৰু এতিয়া মই অনাদৰ অৱহেলাৰ মাজত জীয়াই থকা দিব্যাংগসকলৰ বাবে ইতিবাচক কিবা এটা কৰিম বুলি ভাবিছোঁ। তেওঁ অন্য যিসমূহ দিব্যাংগ লোক আছে তেওঁলোকৰ বাবেই কি কৰিব বিচাৰিছে, জুলি বৰুৱাই কিবা এটা ইতিবাচক কাম কৰিব বুলি ভাবিছে তেওঁলোকৰ হিতৰ কাৰণে। প্ৰশ্নকৰ্তাই ক'লে আপুনি কি কৰিম বুলি ভাবিছে বুজাই ক'ব নেকি? জুলি বৰুৱা তেওঁলোকৰ বাবে মই এজোপা বৰগছ হৈ ছাঁ দিব বিচাৰোঁ।
অৰ্থাৎ তেওঁলোকৰ বাবে অন্ন বস্ত্ৰ আৰু আৱাস নিশ্চিত কৰাৰ সপোন দেখোঁ। সকলোৱে জানা অন্ন মানে ভাত, বস্ত্ৰ মানে হৈছে কাপোৰ আৰু আৱাস মানে হৈছে ঘৰ। এই তিনিবিধ বস্তু তেওঁলোকে যাতে সকলোৱে পায় তাৰেই তেওঁ সকলোকে দিব বিচাৰিছে, তাৰেই সপোন দেখিছিলে। তেওঁলোকৰ সম্ভাৱনাক সাকাৰ ৰূপ দিয়াৰ মোৰ এক পৰিকল্পনা আছে। প্ৰশ্নকৰ্তা: বৰ ভাল কথা। মই আপোনাক আৰু দুটামান কথা সুধিব খোজোঁ। আপুনি এই কৃত্ৰিম হাতখনেৰে লেখা মেলা কৰোঁতে অসুবিধা নাপায়নে? জুলি বৰুৱাই তেতিয়া কৈছে তেওঁ কৃত্ৰিম হাত এখন লগাই লৈছিলে। জুলি বৰুৱাই ক'লে, বিশেষ নাপাওঁ, মোৰ অভ্যাস হৈ গৈছে। প্ৰশ্নকৰ্তা: জীৱিকা নিৰ্বাহৰ বাবে আপুনি বৰ্তমানে কি কৰি আছে? জুলি বৰুৱাই ক'লে, মই অসম চৰকাৰৰ তথ্য আৰু জনসংযোগ বিভাগত সহকাৰী গৱেষণা বিষয়াৰূপে বৰ্তমান কৰ্মৰত। প্ৰশ্নকৰ্তা: এই অদম্য সাহস আৰু মনোবলৰ বাবে আপুনি সঁচাকৈয়ে প্ৰশংসাৰ পাত্ৰ। আপোনাক অশেষ ধন্যবাদ। জুলি বৰুৱা: ধন্যবাদ। এনেদৰেই জুলি বৰুৱাৰ লগত সাক্ষাৎকাৰৰ অন্ত পেলালে। এতিয়া আহিছোঁ আমি আন এজন দিব্যাংগ লোক, তেওঁ হৈছে সংগ্ৰামজ্যোতি চৌধুৰী। গুৱাহাটীত থকা সংগ্ৰামজ্যোতি চৌধুৰী জীৱন সংগ্ৰামৰ এগৰাকী অক্লান্ত সৈনিক। তুলিকাৰ যাদুৰে একোটা বিষয়ক জীৱন্ত কৰি তোলা সংগ্ৰামজ্যোতি এজন মূকবধিৰ যুৱক। তেওঁ হৈছে কাণেৰেও নুশুনে আৰু মুখেৰেও কথা ক'বলৈ নোৱাৰে। তেওঁ এখনৰ পাছত আন এখন চিত্ৰ বৰ্ণময় আৰু প্ৰাণৱন্ত ৰূপত অংকন কৰি নিজৰ বিৰল প্ৰতিভাৰ পৰিচয় দিছে। মানে তেওঁ এনেকুৱা সুন্দৰ ছবি আঁকে, তেওঁ ছবিখন বৰ্ণময় আৰু প্ৰাণৱন্ত, মানে ছবিখনত যেন কিছুমান প্ৰাণ পাই উঠিছে কিছুমান বস্তুৱে, তেনেকুৱা ধৰণৰ চিত্ৰ তেওঁ অংকন কৰে। তেওঁৰ প্ৰতিভাৰ উমাল ল'বলৈ আমি তেওঁৰ মাতৃৰ সহায় ল'ব লগা হৈছিল। মাতৃৰ সহায় ল'বলগীয়া কিয় হৈছিল নিশ্চয় গম পাইছা, কাৰণ তেওঁ মূকবধিৰ, যিহেতু তেওঁ কাণেৰেও নুশুনে আৰু মুখেৰেও একো ক'ব নোৱাৰে। সেইকাৰণে তেওঁৰ লগত চিনাকি হোৱাটো ইমান সহজ নাছিলে। গুৱাহাটীৰ আৰ্টিষ্ট গিল্ডত তেওঁ চাৰুকলাৰ 5 বছৰীয়া ডিপ্ল'মা লাভ কৰাৰ পাছত নিজাববীয়াকৈ চিত্ৰাংকন কলাকেন্দ্ৰ খোলে। তাতে তেওঁ চিত্ৰকলাৰ শিক্ষাদান কৰে। সংগ্ৰামজ্যোতিক সফল চিত্ৰশিল্পী হিচাপে গঢ় দিয়া আৰু প্ৰতিষ্ঠা কৰাত মাতৃ শ্ৰীমতী আইমণি চৌধুৰীৰ ভূমিকা অপৰিসীম। সংগ্ৰামজ্যোতিয়ে এতিয়ালৈকে বিভিন্ন চিত্ৰাংকন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি সৰ্বভাৰতীয় পৰ্যায়ত অনেক বঁটা লাভ কৰিছে। আনহাতে ৫ম ভাৰতীয় কলা প্ৰতিযোগিতাত দিব্যাংগসকলৰ জীৱন সমৃদ্ধিৰ শিতানত তেওঁ প্ৰথম পুৰস্কাৰ লাভ কৰে। তদুপৰি ৰাষ্ট্ৰীয় সংহতিক কলাৰ মাধ্যমত মূৰ্ত কৰিবলৈ আয়োজিত কৰা কলা প্ৰদৰ্শনীত অংশগ্ৰহণ কৰি তেওঁ ভূয়সী প্ৰশংসা অৰ্জন কৰিছে। এনেদৰে তেওঁ জনসাধাৰণৰ পৰা বহুত মৰম আৰু বহুত সন্মান পাইছে। তেওঁৰ কিহৰ জৰিয়তে? চিত্ৰকলাৰ জৰিয়তে। তেওঁৰ কলাকৃতিয়ে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো বিশেষকৈ জাপান, ফ্ৰান্স আদি দেশত সমাদৰ লভিবলৈ সক্ষম হৈছে। সংগ্ৰামজ্যোতিৰ প্ৰবল আত্মবিশ্বাস আৰু অতুলনীয় কলাকীৰ্তিত আমি সকলো গৌৰৱান্বিত। ছাত্ৰ-ছাত্ৰীসকল, পাঠটি নিশ্চয় বুজি পাইছা ভালকৈ। ইয়াত কি ক'লে, দিব্যাংগ লোকসকলে কেনেদৰে দৃঢ় বিশ্বাসেৰে দৃঢ় মনোবল ৰাখি পেলাই নিজৰ জীৱনত আগবাঢ়ি গৈ আছে। বিভিন্ন বাধা বিঘিনি আহিছে তেওঁলোকৰ জীৱনত, কিন্তু সেইবোৰ তেওঁলোকে নেওচি বাস্তৱ জীৱনৰ লগত নিজৰ জীৱনটো কেনেদৰে আগুৱাই লৈ গৈ আছে তাৰ বিষয়ে এই পাঠটিত এটি আভাস দিয়া হ'ল। এতিয়া জানো আহা ছাত্ৰ-ছাত্ৰীসকল, ইয়াৰ মাজতে মই আকৌ এবাৰ কৈছোঁ, এই চেপ্টাৰটোৰ এই পাঠটিৰ প্ৰশ্নোত্তৰসমূহ মোৰ আগৰ ভিডিঅ'ত দিয়া আছে আৰু ইয়াৰ লিংকটো ডেছক্ৰিপশ্যন বক্সত দিয়া আছে। তোমালোকে তাৰ পৰা ভিডিঅ'সমূহ চাব পাৰিবা আৰু ওপৰত ওলাই থকা আই বাটনটো ক্লিক কৰিবা, তাতেই ইয়াৰ প্ৰশ্নোত্তৰসমূহ উপলব্ধ আছে, তাৰ পৰা তোমালোকে লৈ ল'বা। এতিয়া জানো আহা, দিব্যাংগ মানে কি? দিব্যাংগ মানে অক্ষম নহয়, তেওঁলোক অন্য ধৰণে সক্ষম। এইকেইটা খুব ইম্পৰ্টেণ্ট, ভালদৰে চাবা, পৰীক্ষাত আহিব পাৰে। সকলো দিব্যাংগ বা বিশেষভাৱে সক্ষম লোক প্ৰাণৱন্ত আৰু মৌলিক শক্তিৰ অধিকাৰী।
বাধাগ্ৰস্ততা বা দিব্যাংগ বিষয়টো পুতৌ বা সহানুভূতিৰ বিষয় নহয়, ই হ'ল মানৱ অধিকাৰ আৰু সামাজিক সহ অৱস্থানৰ লগত জড়িত বিষয়। শাৰীৰিক বা মানসিক দুয়ো ক্ষেত্ৰতে বিশেষভাৱে সক্ষম লোকৰ স্থিতি অতি স্বাভাৱিক বুলি মানি ল'লেহে দিব্যাংগসকলৰ প্ৰতি সুবিচাৰ কৰা হ'ব। দিব্যাংগসকলৰ বাবে বাধামুক্ত পৰিৱেশ গঢ়ি তোলাটো অতি প্ৰয়োজন। তথ্য, দৃষ্টিভংগী আৰু পৰিৱেশ ইত্যাদিৰ ক্ষেত্ৰত দিব্যাংগসকল যি প্ৰতিবন্ধকতাৰ সন্মুখীন হয় তাক উপলব্ধি কৰি আঁতৰ কৰিব লাগিব। ছাত্ৰ ছাত্ৰীসকল, আজিলৈ ভিডিঅ'টি ইমানতেই অন্ত পৰিল আৰু ভালদৰে যদি তোমালোকে বুজি পাইছা তেতিয়াহ'লে যিসকলে নতুনকৈ মোৰ ভিডিঅ'টো চাবলৈ লৈছা তেওঁলোকে ছাবস্ক্ৰাইব কৰিবা, লাইক কৰিবা আৰু তোমালোকৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিবা। ধন্যবাদ।